জাৰানীৰ গুৰুত্বপূৰ্ণ খবৰ ৰাখিছোঁ। শিৱসাগৰৰ খানামুখ পুৰণা চক বজাৰ পথত আজি একেলগে 27জনৰ দেহত কভিড-19 পজিটিভ ধৰা পৰা তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে অঞ্চলটোত। জানিব পৰা মতে দেওবাৰে পুৰণা চক বজাৰ পথত ভাড়াঘৰত থকা অঞ্জন চেতিয়া নামৰ এজন ব্যক্তিৰ দেহত কভিড-19 পজিটিভ ধৰা পৰাত 74 বহুকেইটা পৰিয়ালক হোম কোৱাৰেণ্টাইন কৰি কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছিল জিলা প্ৰশাসনে। আজি স্বাস্থ্য বিভাগৰ দল এটা উক্ত চহৰত উপস্থিত হৈ তাত থকা ব্যক্তিসকলক ৰেপিড এণ্টিজেন টেষ্ট কৰাত একেলগে 27জনৰ দেহত কভিড-19 পজিটিভ ধৰা পৰে। স্বাস্থ্য বিভাগে আটাইকেইগৰাকী ব্যক্তি শিৱসাগৰ অসামৰিক চিকিৎসালয়ৰ কভিড কেয়াৰ চেণ্টাৰলৈ লৈ যায়। নিউজ ডেস্ক ৰিপৰ্ট, দিছপুৰ, দিল্লী নিউজ, গুৱাহাটী। আজি সদ্যহতে এতিয়া 27জন পজিটিভ, মানে 27জন পজিটিভ, আগতে এইটো এটা কণ্টেইনমেণ্ট জ'নে আছিল। এতিয়া 27জন পজিটিভ হোৱাৰ কাৰণে ইয়াতে চেনিটাইজ কৰাৰ ব্যৱস্থা কৰা হৈছে। ইয়াৰ পিছতো পাণবেচা আছিল আৰু আমাৰ ষ্টেডিয়ামৰ সন্মুখৰ ফালে যোৱা যোনটো ৰাস্তা আছিল সেই ৰাস্তাটোতো পজিটিভ আছে, তাতো চেনিটাইজ কৰাৰ ব্যৱস্থা কৰা হ'ব। এই সদ্যহতে আজি ইয়াতে যিটো পেণ্ডেমিক ছিটুৱেশ্যন, এইটো দুৰ্ভাগ্যজনক ঘটনা। এইটো একেটা কণ্টেইনমেণ্ট জ'নতে 27জন পজিটিভ, গতিকে এই আমাৰ সদ্যহতে চেনিটাইজৰ গাড়ীখন ইয়াত কমপ্লিট ৰাখি থৈছোঁ। এতিয়ালৈকে কমপ্লিট মানে পজিটিভ পেচেণ্ট ইয়াৰ পৰা উঠাই নিব পৰা হোৱা নাই, গতিকে যেতিয়ালৈকে উঠাই নিনিয়ে